नमस्कार, मैं मौसुमिया मोर अन्य टिभि दले आपनालोक सकलके स्वागतम जनाइछु। आजि भाबिलु एटा केक बनाउ, लगते आपनालोककु देखाउ मैनो केनेकै केक बनाउ। आरो आजि मय जुइत बनाम, कोनो ओभेन बा कुकार एकु दरकार नहय, गतिके खूब साधारण भाबे बनाम। आपनालोक जि सकल ओभेन बा कुकार नाय तेलोको बनाबो पारिबो। बोलक एतिया केकटु बनाउ। एया केक बनाबर कारणे ए सामुसखानर जुखारे लम गुटे बस्तुखिनि। मय एया एक कप मय मैदा लैछु आरो ए कपटु जुखारे जुखि थैसिलु। मय एया चेनी लैछु। एया इमान कन लैछु बेकिंग एसामुस नहय भट्टिके। आरो तार आधा लैछु एया सोडा, खुआ सोडा हय एया। आरो एसिकुट निमक लैछु। आरो एक चामुच एया कोको पाउडार। मय जेहेतु एया चॉकलेट केक बनाम, हेतु कारणे अकनमान कोको पाउडार दि दिलु। एतिया मय एखिनि भालदरे चालि लम। এয়া হৈ গ'ল মোৰ চালি। এতিয়া মই এয়া বনাবৰ কাৰণে তিনিটা ডিম লৈছোঁ। এতিয়া ডিমখিনি মই ভালকৈ ঘুটি ল'ম। হেতাই ঘুটিলেও হ'ব। মই এতিয়া এয়া ব্লেণ্ডাৰ কৰিম। এতিয়া মই এয়া এক এক কাপটোৰ জোখাতে রিফাইন দিলাম। আকৌ মই এয়া ভালদৰে ঘুটি লম। এয়া চাওকচোন, রংটো সলনি হৈ গ'ল। এতিয়া এয়া মোৰ ময়দা এতিয়া চেনি মিক্স কৰিব পাৰিম। আৰু আপোনালোকে হেতাই ঘুটিলেও হ'ব। হেতাই ঘুটিলে অকণমান সময় লাগে। মই যিহেতু ব্লেণ্ডাৰত ঘুটিলোঁ, এয়া মোৰ হৈ গ'ল 5 মিনিটমান ঘুটাৰ পাছতে। এতিয়া মই ইয়াত এয়া চালি লোৱা চেনি আৰু ময়দা মিক্স কৰি ল'ম। এয়া মই 2 মিনিটমান আকৌ ব্লেণ্ডাৰ মাৰি দিলোঁ। এতিয়া মোৰ এয়া বনাব পৰা হৈ গ'ল। এডাল ৰিবনডালৰ গোটে পৰিছে। ইমানটো জোখত ৰাখিলেই হ'ব, খুব ধুনীয়া কেক হ'ব ইমানটো জোখত ৰাখিলে। এইটো মই এনেকুৱা এটা চচ লৈ লৈছোঁ। এতিয়া ইয়াত মই অকণমান ৰিফাইন সানি ল'ম। আপোনালোকে বাটাৰ পেপাৰ ল'ব পাৰে, মই এতিয়া নৰ্মেল পেপাৰে লৈছোঁ। এতিয়া ইয়াতো অকণমান ৰিফাইন সানি ল'ম। এইটো মোৰ এতিয়া ৰেডি হৈ গ'ল। এতিয়া মই এয়া কেকৰ বেটাৰখিনি ঢালি ল'ম। এয়া
এতিয়া মই এটো ভালকৈ টেপ টেপ পাই দিম যাতে এয়াৰ বাবলছবিলাক ওলাই যায়। মই যিহেতু জুইশালত বনাম গতিকে মই এটা কভাৰ কৰি দিম কাপোৰে যাতে কোনো পুৰি না যায় কেকটো। এখন মোৰ কেক বনাই থকা হয় গতিকে মই এটা পটি বনাই লৈছোঁ যাতে কেকটো অকণো পুৰি না যায়। এনেকৈ এটা পিং লগাই দিছোঁ যাতে এৰাইও না যায়। এতিয়া হৈ গ'ল বোলক এতিয়া জুইশাললৈ। এয়া মই এখন কেৰাহী জুইত উঠাই লৈছোঁ আৰু এডাল ষ্টেণ্ডি লৈছোঁ। 5 মিনিটমানৰ মই আগতে উঠাই কেৰাহীখন গৰম হ'বলৈ দিছিলোঁ আৰু এতিয়া গৰম হৈ গ'ল। মই এয়া কেকৰ বাতিটো উঠাই দিছোঁ। এতিয়া মই এটা ডাবৰে ঢাকি দিছোঁ। হেভি বস্তু এটাও তুলি দিছোঁ। এতিয়া 40 মিনিটৰ কাৰণে এইটো চাবলৈ দৰকাৰ নাই, মাত্ৰ জুইকুৰা চাব লাগিব। খুব বেছিও জুই দিব নালাগে, এটা সীমাত দি থাকিব লাগিব যাতে নুমায়ো না যায় আৰু বহুত বেছিও জ্বলি না যায়। এতিয়া 40 মিনিটৰ কাৰণে আমি জুইকুৰা চাই থাকিম আৰু। এয়া মোৰ 40 মিনিট হৈ গ'ল। এতিয়া মই কেকটো চেক কৰি লওঁ বাকী আছেনে নে হৈয়ে গ'ল। কেতিয়াবা 2-4 মিনিট বেছিও লাগিব পাৰে। মই এতিয়া চেক কৰি লওঁ। এনেকৈ এডাল কাঠিৰে চেক কৰিম। বেটাৰ কেঁচা বেটাৰ লাগি আহিলে জানিম যে বাকী আছে। এয়া চাওক অকণো লাগি অহা নাই, মোৰ কেক হৈ গ'ল। এতিয়া মই কেকটো নমাই লওঁ। এইটো মই এতিয়া কিছু সময়ৰ বাবে ৰাখি দিম ঠাণ্ডা হ'বৰ বাবে। গৰমে গৰমে উলিয়ালে ভাঙিও যাব পাৰে। এতিয়া মই অকণমান ঠাণ্ডা হ'বৰ বাবে ৰাখি দিছোঁ। এয়া কেকটো ঠাণ্ডা হৈ গ'ল। মই এখন ছুৰীৰে কাঠটো এৰুৱাই লৈছোঁ। এতিয়া মই এখন প্লেটত উলিয়াই ল'ম। এতিয়া এইখন পেপাৰখন এৰুৱাই ল'ম। এয়া চাওকচোন কিমান স্পঞ্জি হৈছে। মই আপোনালোকক কাটিও দেখাম। এতিয়া এয়া মই কাটিও দেখাইছোঁ আপোনালোকক কিমান স্পঞ্জি হৈছে চাওকচোন। এনেদৰে আপোনালোকেও বনাই চাব পাৰে। যিসকলৰ অ'ভেন বা কুকাৰ নাই এনেকৈ কেৰাহী জুৰিত কেৰাহী পাতিও বনাব পাৰি আমি কেক। একেই হয়, খুব স্পঞ্জি হয়, খাবলৈ বহুত টেষ্টিও হয়। এনেদৰে আপোনালোকেও বনাই চাব। আৰু মোৰ ভিডিঅ'টো যদি কেকৰ ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। যিসকল নতুনকৈ আহিছে মোৰ চেনেলত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।